মৰাণহাট নাট্যমন্দিৰত মৰাণ নগৰ কৰদাতা সংস্থাৰ আহ্বানত ৰাজহুৱা সভা। পৌৰকৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ। চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিৰ মৰাণ পৌৰসভাৰ এলেকাৰ বাসিন্দাসকলক পৌৰকৰ সন্দৰ্ভত আজি মৰাণ নগৰ কৰদাতা সংস্থাৰ আহ্বানত মৰাণহাট মিলিত শিল্পী সমাজৰ নাট্যমন্দিৰত এখনি গুৰুত্বপূৰ্ণ ৰাজহুৱা সভা অনুষ্ঠিত হয়। মৰাণ নগৰ কৰদাতা সংস্থাৰ সভাপতি হেম বৰাৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত মৰাণ পৌৰসভাৰ 11টা ৱাৰ্ডৰ ৰাইজৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। আজিৰ সভাতে কৰদাতা সংস্থাৰ এটা প্ৰতিনিধি দলে মৰাণ পৌৰসভাত গৈ আলোচনা মৰ্মে পৌৰকৰ নিৰ্ধাৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। তদুপৰি এই সভাতে মৰাণ পৌৰসভা কৰদাতা সংস্থাৰ সংবিধান গৃহীত কৰা হয়। ভৱিষ্যতৰ দিনত মৰাণ পৌৰসভাৰ এলেকাত সংঘটিত যিকোনো সমস্যাৰ ক্ষেত্ৰত কৰদাতা সংস্থাই বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিব বুলিও আজিৰ সভাই সৰ্বসন্মত সিদ্ধান্ত গ্ৰহণ কৰে। আজি সভা হ'ল, যোৱাকালি সভাই এটা সিদ্ধান্ত দিছিলে, সাধাৰণ সভা টাউন কমিটিৰ এখন সভা সাধাৰণভাৱে আহ্বান কৰিছিলে। তাত আমাৰ মন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে আমাৰ যিটো সন্থা কৰদাতা সন্থা আমি তৈয়াৰ কৰিছোঁ, কৰদাতা সন্থাৰ লগত আলোচনা কৰি কৰটো মিউনিচিপালিটিৰ নম্বৰক কৰদাতা সংস্থাৰ নম্বৰ তেনেকৈ বুজা কৰাৰ মাজেৰে কৰটো ধাৰ্য কৰিব লাগিব আৰু সেইমতে তেওঁলোককো আদেশ দিছিলে আৰু তেওঁলোকৰ মানুহ নিমন্ত্ৰণ কৰিছিলোঁ, তেওঁলোকৰ কোনো নাহিলে। কিন্তু আমি আজি সাধাৰণভাৱে পাতি কৰদাতাসকলৰ পৰা নিমন্ত্ৰণ কৰিলোঁ আৰু কৰদাতাসকলে যিটো যুক্তি দেখালে যে যিমান দিব পৰা যিমান কমলৈ আহিব পাৰি মিউনিচিপালিটিও বাচিব, কৰো আমি দিব পাৰিম, তেনেকুৱা এটা সুবিধা মতে আপোনালোকে নিগচিয়েট কৰিব। এইখিনিকে আমি কালিলৈ কম বুলি চেষ্টা কৰিছোঁ আৰু তেওঁলোকৰ লগত আলাপ আলোচনাৰ মাজেৰে এই কৰটো নিৰ্ধাৰণ কৰি তেওঁলোকক সহযোগ আগবঢ়াই আমাৰ কৰদাতাৰ পৰা কৰদাতাসকলৰ তেওঁলোকক অলপ বৃদ্ধি কৰি যাতে সোনকালে কৰটো পে'মেণ্ট কৰিব পৰা যায় আৰু আমাৰো মান টাউনখনৰ উন্নতি কৰিব পাৰোঁ। কৰ দি মেলি ভৱিষ্যতে ভাল এখন টাউন পাম বুলি আশা কৰি তেওঁলোকৰ লগত সহায় সহযোগ আগবঢ়াই আমি সমিল মিলে কৰদাতা সমিতি মিউনিচিপালিটি কাম কৰি যাম বুলি মই মনতে ভাবিছোঁ, আশাও কৰিছোঁ আৰু জনসাধাৰণক এইধৰণে প্ৰতিনিধি নিয়াব পাৰিবলৈ চেষ্টা কৰিম।